আপোনালোকে সকলোৱে জানে যে ঊনৈছশ চৌৰাশী চনত জাগিৰোড পেপাৰ মিলত প্ৰজেক্ট ছেক্সৰ এখন কেন্দ্ৰীয় বিদ্যালয় বৰ্তমানলৈ চলি আছিলে কিন্তু এই পেপাৰ মিল বন্ধ হৈ যোৱাৰ ফলত এই স্কুলখনৰ কিছু সমস্যা সমস্যাৰ সন্মুখীন হৈছে স্কুলখন প্ৰজেক্ট চেক্টৰ দিবৰ কাৰণে ঊনৈছ দুহেজাৰ বিছ চনৰ পৰাই কিছু আয়োজন কৰা হৈছিলে কিন্তু এইটো ছবি হৈ থকাৰ ফলত গোটেই কামটো লেজি হৈ আছিলে আমাৰ ত্ৰিছ বিঘা মাটি কেন্দ্ৰীয় বিদ্যালয়ৰ নামত অসম ঔদ্যোগিক উন্নয়ন নিগমে আমাক আগবঢ়ালে সেই মাটিতে এখন কেন্দ্ৰীয় বিদ্যালয় স্থাপন হব আণ্ডাৰ চিভিল চেক্টৰ সেই বিষয়ে ইতিমধ্যে আনসংগিক ফাইলটো আমাৰ কেন্দ্ৰীয় বিদ্যালয় গুৱাহাটী সংগঠনে ইতিমধ্যে দেলহিলৈকে প্ৰেৰণ কৰিছে দেলহিলৈ সকলো ডকুমেণ্টছ আমাৰ পজিটিভ আছে যিহেতু আমাৰ মৰিগাঁও জিলাত কোনো কেন্দ্ৰীয় বিদ্যালয় নাই গতিকে সেইফালৰ পৰা আমাৰ এটা সকলোৱে পজিটিভ পইণ্ট গৈছে কিন্তু এটা বিষয় আছে যিটো এই বৰ্তমান স্কুলখন যিটো চলি আছে সেইখন বৰ্তমান নতুন কেন্দ্ৰীয় বিদ্যালয় চিভিল চেক্টৰৰ কাৰণে এখন টেম্প'ৰেী বিল্ডিং হিচাপে চলি আছে

আমাৰ চি বি এছ চি আণ্ডাৰত হায়াৰ এডুকেশ্যন তাৰমানে জাগি স্কুল নাই বৰ্তমান সেই স্কুলত যোৱা বছৰ তেওঁলোকে কমাৰ্চ বন্ধ কৰিলে এইবছৰ হয়তো তেওঁলোকে যদি ছাত্ৰ ছাত্ৰী নাথাকে এটা এটা বন্ধ কৰি আনিব পাৰে গতিকে এই বিষয়ত আমি সকলোৱে দৃষ্টি এখন কৰিলো যাতে আমাৰ ভৱিষ্যতৰ ল'ৰা ছোৱালী যিখিনি উচ্চ শিক্ষাৰ কাৰণে যাব সকলোৱেতো গুৱাহাটী বা বাহিৰত যাব নোৱাৰে যিসকল বৰ্তমান ইয়াত পঢ়িম বুলি ভাবিছে আমাৰ চিভিল মানে চিবিএছ কেৰিকুলামত তেওঁলোকে পঢ়া কিন্তু কিছু অসুবিধা হ'ব গতিকে এই বিষয়তে মই আজি সংবাদৰ জৰিয়তে আমাৰ উপায়ুক্ত মহোদয় আমাৰ মন্ত্ৰী মহোদয় বা মুখ্যমন্ত্ৰীয়ে আহ্বান জনালো আপোনালোকে এটা কাৰ্যকৰী পদক্ষেপ লৈ আমাক এইখিনি সহায় কৰি দিয়ক যাতে আমাৰ এই যিখিনি উচ্চ শিক্ষাৰ কাৰণে ছাত্ৰ ছাত্ৰী আগবাঢ়ি যায় তেওঁলোকৰ যাতে বিপদৰ সন্মুখীন নহয় গতিকে স্কুলখন সোনকালে মানে এডমিশ্যনৰ ব্যৱস্থা কৰিব যিহেতু অহা আঠাইছ তাৰিখৰ পৰা এডমিশ্যনৰ পৰ্টেলটো খুলিব কিন্তু আমি শুনিছো যদি এনেকে থাকে হয়তো জাগিৰতো পৰ্টেলটো নুখুলিব পাৰে এতিয়া ক্লাছ থ্ৰীলৈকে তেওঁলোকৰ নায়েই ক্লাছ ফ'ৰ সেইটো অনলি টেম্পৰী গোটেই টিচাৰ বিলাক টেম্প'ৰী এপইণ্টমেণ্ট তেওঁলোকে দি আছে টেম্পৰী এপইণ্টমেণ্ট দিয়াৰ লগে লগে আমাৰ শিক্ষা যিটো তাত পৰিৱেশ পৰিৱেশটো নাইকিয়া হৈছে টেম্পৰী টিচাৰ বিলাক আহে কাম কৰে গতিকে ল'ৰা ছোৱালীবিলাক আমাৰ যিগিলাক পঢ়ি আছে তেওঁলোকৰ কিন্তু অন্ধকার দিশত গৈ আছে এই বিষয়ত আমাৰ কেন্দ্রীয় বিদ্যালয় খুবই প্রয়োজন আছে আন্ডার সিভিল কাৰণে যিটো আমি এপ্লাই যিটো ফাইল দিল্লিতে গৈছে আমি আশা কৰোঁ আমাৰ মন্ত্ৰী মহয় যে এটা উচিত পদক্ষেপ লয় তেওঁৰ নিৰ্দেশত নিশ্চয় এই ফাইলটো আমাৰ সকলো ডকুমেণ্টছ তাত আছে এটা ডকুমেণ্টছ আমাৰ কম আছে অসম উদ্যোগী উন্নয়ন নিগম যোগাযোগ কৰি তেওঁলোকৰ পৰা এটা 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 ওলাই দিলে আমার গোটেই কামাই সুবিধা হব